ঠিকনা হেৰুৱা কণমানিটি নিশ্চয় আপোনাৰ পৰিচিত। শিলসাকু উচ্ছেদ অভিযানত সকলোৰে পৰিচিত হৈ পৰিছিল নিকু কলিতা। অমায়িক মৰমীয়াল কণমানিটি এতিয়া সকলোৰে মৰমৰ। বহুকেইজন সুহৃদে আগবঢ়াইছে সহায়ৰ হাত। শিলসাকুত চলি আছিল উচ্ছেদ অভিযান। বৃহৎ বৃহৎ অট্টালিকা, সৰু বৰ জুপুৰি এফালৰ পৰা ভাঙি পেলোৱা হৈছিল। ঠিকনাবিহীন হৈ পৰিছিল লোকসকল। ইয়াৰ মাজতে চৰ্চালৈ আহিছিল এটি কণমানি, নাম নিকু কলিতা। এশাৰী কথাৰেই সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছিল নিকু। নিকুৱে বিদ্যালয়ত অধ্যয়ন নকৰে যদিও তাৰ সংস্কাৰ আৰু নম্ৰতা গুণৰ বাবে সকলোৰে নয়নৰ মণি হৈ পৰিছে। নিকুক সহায় কৰিবলৈ ওলাই আহিছে বহুজন। USTMৰ আচাৰ্য মকবুল হকে সংবাদ মাধ্যমৰ জৰিয়তে নিকুৰ কথা গম পাই নিকুৰ বাবে সহায়ৰ হাত আগবঢ়াবলৈ আগ্ৰহী হয়। তেখেতে USTMৰ জনসংযোগ বিষয়া ডক্টৰ ৰাণী পাঠকক নিকুৰ বিষয়ে তথ্য সংগ্ৰহ কৰিবলৈ নিৰ্দেশ দিয়ে আৰু তাৰ পাছতেই নিকুৰ পঢ়া শুনাৰ লগতে সকলো দায়িত্ব বহন কৰাৰ সিদ্ধান্ত লয় মকবুল হকে। ইয়াৰোপৰি তেওঁ নিকুৰ পৰিয়ালৰ জীৱিকাৰ বাবে আগবঢ়াব সহায়ৰ হাত। সঁচাকৈয়ে সততা, নম্ৰতা, সংস্কাৰ এই সকলোবোৰ গুণ থাকিলে সকলোৰে দৃষ্টিত নয়নৰ মণি হৈ থাকিব পাৰি। নিকু কলিতা ইয়াৰ এক জ্বলন্ত উদাহৰণ। মকবুল হক আৰু ৰাণী পাঠকৰ এই মহানুভৱতা নিশ্চয়কৈ প্ৰশংসনীয়। আমাৰ অনাৰেবল চাঞ্চেলৰ শ্ৰী মকবুল হক ছাৰৰ, তেখেতে আজি ৰাতিপুৱাই মোলৈ এটা লিংক শ্বেয়াৰ কৰিছিলে। এইটো আপোনালোকৰ ঈশান নিউজৰ যিটো ভিডিঅ'টো নিকুৰ, সেইটো শ্বেয়াৰ কৰিছিলে আৰু তাৰপিছতে কৈছিলে যে মোক যোনগৰাকী ৰিপৰ্টাৰে এই নিউজটো কৰিছে তেখেতৰ নাম্বাৰটো লাগিছিলে আৰু তেখেতক কণ্টেক্ট কৰিব লাগে। তাৰপিছতে মই চালোঁ নিউজটো, চাই পেলাই তাৰপিছতে মই খবৰ কৰি পেলাই ৰিপৰ্টাৰৰ নাম্বাৰ গোটালোঁ। তাৰপাছতে ছাৰে মোক ক'লে যে ল'ৰাটো ইমান সৰু ল'ৰা, ইমান ধুনীয়াকৈ কথাখিনি কৈছে, ইমান ভাল, ইমান মানে ভাল সংস্কাৰ পাইছে, চ' মই এই ল'ৰাটোক পঢ়াম, মই তাক এডপ্ট কৰিম, তাক মই পঢ়া শুনাই ভাল মানুহ কৰিম। চ' তেওঁ তেনেকৈ কৈছে আৰু তেখেতে সেই ইমানখিনি মানে মহানুভৱতা দেখুৱাইছে আৰু ময়ো সেইকাৰণে মানে নম্বৰটো গোটাই পেলাই কথা পাতিলোঁ, আপোনাৰ লগতে কথা পাতিলোঁ। তাৰপিছতে আমি একৰ্ডিংলি আহি পালোহি তেওঁলোকৰ ঘৰ। নিউজ ডেস্ক ৰিপৰ্ট, এনিটাইম 24।